জাতি মাটি ভেটিৰ জাতি ভেটিৰ পাছত এবাৰ মাটিও গল নেকি মাটি কাৰ এটা ডাঙৰ প্ৰসংগ যেতিয়া ইতিমধ্যে সমগ্র খিলঞ্জিয়ার মাটি খিলঞ্জিয়া হাততে থাকিব বলে 2019 চনতে এক বিশেষ সিদ্ধান্ত লওয়া হয়েছিল কিন্তু যে খিলঞ্জিয়ার মাটি এতিয়া পুঁজিপতির হাতলৈ যাব ওলাইছে রাজ্য সরকারে যেন তেনে এক অধ্যাদেশে জারি করেছে এখনবতে আজি প্রাইম ডিবেটত আমি সবিস্তারে আলোচনা করি স্টুডিওত উপস্থিত থকা অতিথিসকলক মই চিনাকি করে দিব বিচাৰিছোঁ কংগ্রেসের তরফের দিলীপ শর্মা আমার সঙ্গে স্টুডিওত আছে স্বাগতম জানাইছোঁ রাজনৈতিক বিশ্লেষক সাইদুল ইসলাম আমার সঙ্গে আছে স্বাগতম জানাইছোঁ ভারতীয় জনতা পার্টির আমার সঙ্গে লাইভত আছে সুভাষ দত্ত মই সুভাষ দত্তক স্বাগতম জানাইছোঁ কিছু সময় পছতে আমার সঙ্গে লাইভত থাকিব সদৌ অসম ছাত্র সন্থার মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্য আর থাকিব সমাজকর্মী মীরা বৰঠাকুৰ এটা ডাঙৰ প্ৰসংগ ডাঙৰ কথা এই বিষয়টোৰ প্ৰতি আজি আমি আলোচনা কৰিম যেহেতু অসম চৰকাৰৰ প্ৰস্তাৱিত এই অধ্যাদেশ যাৰ দ্বাৰা অসমৰ সকলো ধৰণৰ ভূমিত বিনা চৰ্তে কোনো নথিপত্ৰ নোহোৱাকৈ উদ্যোগ স্থাপন কৰিব পাৰিব সি খিলঞ্জিয়াৰ প্ৰতি এতিয়া ভাবুকি কঢ়িয়াই আনিছে প্ৰথমটো অভিমত প্ৰথমটো প্ৰতিক্ৰিয়া মই দিলীপ শৰ্মাৰ পৰা জানিব বিচাৰিছোঁ কালে পৰহিলে বা পৰহি যিটো সিদ্ধান্ত ললে অসম কেবিনেটে এই সিদ্ধান্তটোৰ জৰিয়তে অসমৰ খিলঞ্জীয়া কৃষকৰ ভূমিখিনি কাঢ়ি নিবলৈ বিচৰা হৈছে এই কাৰণে যে আগত পূৰ্বৰ কংগ্ৰেছ চৰকাৰে এটা সিদ্ধান্ত লৈ থৈছিল যে কৃষিভূমি যি ভূমিত 10 বছৰ কণ্টিনিউ খেতি নহয় বা কোনো কৃষিকাৰ্য নহয় তেনেকুৱা মাটিহে উদ্যোগ খণ্ডলৈকে বা উদ্যোগ স্থাপন কৰিবৰ কাৰণে সেইটো ৰূপান্তৰ কৰিব পাৰিব কিন্তু অন্য কোনো কৃষিভূমি কোনো কৃষিভূমিত উদ্যোগ স্থাপন কৰিব নোৱাৰিব এই ধৰণৰ সিদ্ধান্ত পূৰ্বৰ কংগ্ৰেছ চৰকাৰে কৰি থৈছিলে আৰু তাৰ ৰাজহ বিভাগৰ অনুমতি লাগিব কিন্তু এই চৰকাৰখনে পৰহি যিটো যিখন অধ্যাদেশত তেওঁলোকে অনুমোদন জনালে এইটো অত্যন্ত ভয়াৱহ এতিয়া কি হৈছে গাঁও অঞ্চলৰ কৃষিভূমি এটা সংকুচিত হৈ যাব এতিয়া যিকোনো এজন উদ্যোগপতিয়ে অসমৰ বাহিৰৰে হওক অসমৰে হওক সাধাৰণতে অসমৰ খিলঞ্জীয়া উদ্যোগপতি কিমানজন আছে আপুনিও জানে ময়ো জানো যে তেওঁলোকে যদি এম এছ এম ই বুলি কৈছে মজলীয়া উদ্যোগ স্থাপন কৰিব পৰা অসমৰ কিমানজন উদ্যোগপতি আছে সেইটো আমি অসমৰ সকলো মানুহে জানো সাধাৰণ নাইয়ে খুব আঙুলিবোৰত লিখিব পৰা হয়তো দুই এজন ওলাব পাৰে এতিয়া কি হ'ব অসমৰ কৃষিভূমি খিলঞ্জীয়া মানুহৰ খিলঞ্জীয়া কৃষকৰ যি কৃষিভূমি এই কৃষিভূমি এতিয়া কোনো ধৰণৰ অনুমতি নোহোৱাকৈ তেওঁলোকে যিকোনো এজন উদ্যোগপতিয়ে কিনি ল'ব পাৰিব যাৰ ফলত আমাৰ কৃষিভূমি সংকুচিত হৈ যাব যিটো আমাৰ খিলঞ্জীয়া মানুহৰ কাৰণে অত্যন্ত ভয়াৱহ কথা অত্যন্ত ক্ষতিকাৰক হ'ব কাৰণ মই এটা কথা আপোনাক কৈছোঁ যে এই চৰকাৰখনে জাতি মাটি ভেটিৰ কথা কৈ আছিলে জাতি মাটি ভেটিৰ কথা কৈ তেওঁলোকে এতিয়া জাতিৰ ওপৰত যিটো আক্ৰমণ হ'ল ভাষাৰ ওপৰত আক্ৰমণ হ'ল শেহতীয়াভাৱে আমাৰ মাটিডালৰ ওপৰত আক্ৰমণ চলিছে কাৰণ আপুনি চাব আৰু তেওঁলোকে আৰু এটা কথা কৈছিলে আজি অসম চুক্তিৰ 6 নং দফা আজি অসম চুক্তিৰ 6 নং দফাৰ জৰিয়তে তাত উল্লেখ কৰা আছিলে তাত এখন বিশেষজ্ঞ কমিটি গঠন কৰি দিলে তেওঁলোকে প্ৰতিবেদন দিলে প্ৰতিবেদনখন কি অৱস্থাত আছে এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা একো কথা কোৱা হোৱা নাই তাতো এই কথাটো উল্লেখ হৈছিল যে খিলঞ্জীয়া মানুহৰ ভূমিৰ অধিকাৰ তাত ৰক্ষণাবেক্ষণ দিয়া হ'ব আৰু কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে কৈছিল সেইখন দাড়ি কমা সলনি নকৰাকৈ এসপ্তাহৰ ভিতৰত সেইখন ইমপ্লিমেণ্ট কৰা হ'ব মোৰ জাষ্ট দুটা কথা ক'বলৈ আছে তাৰপিছতো সেইখনটো গুচি গ'ল কিন্তু সেই 6 নং দফাত যিখিনি কথা থাকিলে এইবাৰ অধ্যাদেশখনৰ জৰিয়তে তেওঁলোকে এটা সম্পূৰ্ণ ওলোটা অসম বিৰোধী কৃষক বিৰোধী খিলঞ্জীয়া বিৰোধী কৃষক বিৰোধী এটা সিদ্ধান্ত লৈ সমগ্ৰ কৃষক ৰাইজক তেওঁলোকে মাধ্যমত সোধাব বিচাৰিছে যিটো আমি প্ৰতিবাদ কৰিছোঁ আৰু এই সিদ্ধান্তৰ কোনো কাৰণত ৰূপায়ণ হ'বলৈ আমি নিদিওঁ আমি সমস্ত ৰাইজ সমগ্ৰ কৃষক সমাজ অসমৰ ৰাইজ আমি ৰাজপথলৈকে ওলাই আহিম এই সিদ্ধান্ত বাতিল নকৰা সাইদুল ইসলামৰ পৰা মই জানিব বিচাৰিছোঁ এতিয়া সঁচাকৈয়ে জাতিৰ প্ৰতি অকণো আন্তৰিকতা নাই নেকি এই চৰকাৰখনৰ আপোনাৰ কি অভিমত চাওক জাতিৰ প্ৰতি আন্তৰিকতা আছেনে নাই এই বিষয়টো প্ৰত্যক্ষভাৱে এটা শব্দত উত্তৰ দিয়াটো মোৰ ক্ষেত্ৰত মই সমীচীন নহয় বুলি ভাবিছোঁ ইয়াৰ বিচাৰ অসমৰ ৰাইজে কৰিব এতিয়া মূল কথাটো হৈছে এই যিটো উদ্যোগ নীতি আৰু ভূমি নীতি এই মুহূৰ্তত আমাৰ শেহতীয়াভাৱে যিখন অসম চৰকাৰৰ কেবিনেটে অধ্যাদেশত আপোনাৰ ইতিমধ্যে অনুমোদন দিছে সেইখন আত্মঘাতী নে ঐতিহাসিক সেই প্ৰশ্নটো আপুনি বিশ্লেষণ কৰিব লাগিব এতিয়া কথাটো হৈছে কি অসমৰ বিগত 2টা শতিকাৰ যি ভূমি নীতি এই ভূমি নীতিত কিন্তু আমি প্ৰতিটো মানে ক্ষেত্ৰতে আমি অসমৰ থলুৱা মানুহৰ যি শংকা সেই শংকা সম্পৰ্কত আমি
প্রত্যক্ষভাবে প্রতিফলন দেখা পাওঁ। আমি যদি 1942 চনৰ ভূমিনীতি যদি আমি লক্ষ্য কৰোঁ, সেই সময়তো এঠিক একেটাই কথা যে সেই অসমৰ যি প্ৰব্ৰজনৰ ইতিহাস, সেই ইতিহাসৰ ফলত থলুৱা মানুহ ভূমিহীন হোৱাৰ যি পৰিৱেশ হৈছিল, সেই পৰিৱেশৰ কথাটো কিন্তু 1942 চনৰ ভূমিনীতি স্পষ্টভাৱে উল্লেখ আছে। এতিয়া 1886 চনৰ আপোনাৰ যি ভূমিনীতি আছে, সেই ভূমিনীতিৰ 6 নম্বৰ নিৰ্দেশত যি উল্লেখ কৰা হৈছিল যে অসমৰ কৃষকৰ যি ভূমি, কৃষিভূমি কোনো কাৰণতে অকৃষকক আপোনাৰ হস্তান্তৰ কৰিব নোৱাৰিব, সেই যি বিষয়, সেই বিষয়টো সম্পৰ্কত কিন্তু এতিয়া মই এটা কণ্ট্ৰাডিকশ্যন দেখিছোঁ। চৰকাৰখনে জাতি মাটি ভেটিৰ শ্লোগান দিওঁতে মাটি সম্পদটো আনিছিল, আৰু আমি আশাৰে বাট চাইছিলোঁ যে মাটিৰ ক্ষেত্ৰত এটা আমাৰ খিলঞ্জীয়াৰ পক্ষত এটা সঠিক সিদ্ধান্ত হ'ব, যিটো হৰিশংকৰ ব্ৰহ্ম আয়োগৰ প্ৰতিবেদনৰ কথাটো আমি ইয়াত উল্লেখ কৰিব পাৰোঁ। বা ঠিক তেনেকৈ আপোনাৰ কা আন্দোলনৰ আগত আপোনাৰ যিখন আপোনাৰ ভূমিনীতি সম্পৰ্কত চৰকাৰে যি ধৰণে এটা ৰাইজৰ মাজত কথা নিব বিচাৰিছিল, সেই কথাখিনি কাৰ্যকৰী হ'ব, সেই ক্ষেত্ৰত আমি আশা কৰিছিলোঁ। আমি ভাবিছিলোঁ যে কা অসমৰ ৰাইজে বৃহৎ প্ৰতিবাদ কৰিলে, তাৰপিছত সংসদত সেইখন গৃহীত হ'ল, আমি কিছু দৰদাম কৰিব পাৰিম, আৰু সেই দৰদামৰ ক্ষেত্ৰত অতি ক'ব বিচাৰিছে যে চৰকাৰখনে প্ৰতিটো ক্ষেত্ৰতেই অসমৰ ৰাইজক